নগেনৰ ঘৰলৈ গৈছিলোঁ, সিটো নাই। অকণ পাচলি আৰু মাছ দি থৈ আহিলোঁ। মাছখিনি দেখা পাই নগেনৰ ঘৈণীয়েকৰ মুখত কিটো হাঁহি, একেবাৰে ফুলকলিৰে হাঁহিটোৰ দৰে। মোক ক'লে, ককাইদেউ বহক বহক, চাহ খাই যাব। বোলো ভণ্টি, তুমি বাৰু এই ভূপেন্দাৰ গীতটো শুনিছিলানে? নগেনৰ ঘৈণীয়েকে ক'লে, কোনটো ককাইদেউ? সেইটো যে ককাই বুলি মাতিহে ওচৰহে চাপিছিলোঁ। নাই, সেইটো শুনা নাই। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম সেইটো শুনিছোঁ। একেবাৰে গায়ে দিওঁ।